লক্ষ্মী লক্ষ্মী আজি আকৌ লক্ষ্মীৰ কিহৰ প্ৰয়োজন হ'ল মইতো আপোনাৰ প্ৰিয় লক্ষ্মী নহয় লক্ষ্মী তোমাৰ এনে অবিবেচক কাৰ্যই মোক দেৱ সমাজত ঘৃণনীয় কৰি তুলিছে আমি জগৎকৰ্তা ঈশ্বৰ আৰু তুমি এই জগতৰ মহালক্ষ্মী আমার কার্যত যদি তুমি প্রতিদ্বন্দ্বিতা করা তেন্তে ইয়ার পরিণাম কি হব পারে তা তুমি এবারও ভাবি চোৱা না আপুনি কি কব খুজিছে মই একো বুজিব পৰা নাই মোক সকলো বুজাই কওক অনালক আৰু অলপ দিনৰ পাছতেই পৃথিৱীত মহাপ্ৰলয় হৈ মহাসাগৰৰ পানীয়ে সমগ্ৰ পৃথিৱী ডুবাই পেলাব কিন্তু তাৰ আগতে তুমি ভীষণ দৈত্য সৃজন কৰি মহাপ্ৰলয়ৰ সূচনা কৰি মোৰ লগত প্ৰতিদ্বন্দ্বিতা কৰিছা আপোনালোকৰ আলোচনাত যদি শিৱৰ ভাৰ্য পাৰ্বতী আৰু ব্ৰহ্মাৰ কন্যা সৰস্বতী থাকিব পাৰে মই কি কাৰণে অযোগ্য হলো যে আপোনাৰ পত্নী হৈও সেই আলোচনাত ভাগ ল'ব নোৱাৰিলো এই কথা তোমাক কোনে ক'লে কোনেও ক'ব নালাগে মই নিজে জানিছো আমি জানিব পাৰিছো তুমি নাৰদৰ কুচক্ৰান্তত পৰি এনে ঘৃণনীয় কাৰ্যত লিপ্ত হলা নিমাত কিয় তুমি জানিব লাগিছিল সঁচাক মিছা আৰু মিছাক সঁচা কৰাটো নাৰদৰ যুগে যুগে চলি আহিছে এই জগতবাসীৰ আগত নাৰদ এজন তুতকীয়া হিচাপে জনা যায় প্ৰভু নাৰদ এজন জ্ঞানী মানি ঋষি তেওঁ কেতিয়াও মিছাৰ আশ্ৰয় নলয় আপুনিহে মোক প্ৰতাৰণা কৰিলে দেৱী প্ৰভু আপুনি মোক প্ৰতাৰণা কৰিলে দেৱী এই পৃথিৱীত ব্ৰহ্মাৰ কন্যা সৰস্বতী সমান আৰু শিৱৰ ভাৰ্য পাৰ্বতী সমান জ্ঞানী মানি ৰূপৱতী নাৰী অন্য কোনো নাই বুলি এই বিষ্ণুপ্ৰিয় লক্ষ্মীৰ সেই ক্ষমতা আছে নে নাই তাক মই প্ৰমাণ দেখালো আৰু প্ৰভু প্ৰতিদ্বন্দ্বী ৰূপে মই থিয় দিলো যদি ক্ষমতা আছে প্ৰতিৰোধ কৰক তুমি দম্ভী তুমি গর্বিতা তুমি আজি বিষ্ণু প্রিয় লক্ষ্মী নোহোৱা প্ৰভু তুমি কোন জানা প্ৰভু তুমি কোনোবা দানবী ইয়াৰ পৰিণাম কি হ'ব পাৰে তাক তুমি অলপো ভাবি চোৱা নাই পৰিণামলৈ ভয় কৰি লক্ষ্মীয়ে কৰ্তব্যত আগবঢ়া নাই প্ৰভুৱে বুজক লক্ষ্মীক অৱহেলা কৰা পৰিণাম কেনে ভীষণ হ'ব পাৰে ভুল লক্ষ্মী ভুল ইয়াৰ পৰিণাম অতি মৰ্মান্তিক হ'ব এদিন নহয় এদিন তুমি ভীষণ সংকটত পৰি উদ্ধাৰ পাবলৈ হাই হাই কৰি থাকিব লাগিব আৰু সেইদিনা লক্ষ্মী তোমাক উদ্ধাৰ কৰোতা কোনোৱেই নাথাকিব আমি তোমাৰ লগত আৰু কোনো তৰ্ক নকৰো কাৰণ তোমাৰ সকলো যুক্তি হেৰাই গৈছে সেইবাবে মই আহিলো কিন্তু যোৱাৰ আগত লক্ষ্মী মাত্ৰ এষাৰ কথা কৈ যাওঁ শুনা ইও এক কৰ্মফল লক্ষ্মী ইও এক কৰ্মফল ধৰ্মৰ জয় অধৰ্মৰ পৰাজয় ধৰ্মৰ জয় অধৰ্মৰ পৰাজয় জানিবা ঈশ্বৰ প্ৰভু লক্ষ্মী ইমান হবলা নহয় যে কাৰোবাৰ চাতুৰি কথাত ভুল যাব পৃথিৱীত ধ্বংস হ'ব
যাতে এক নতুন পৃথিৱী সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিহে মই এনে ভীষণ দৈত্য কৰিছো সাজৰ মাতৃ পুত্ৰ মাতৃ মাতৃ পুত্ৰ তুমি মোকে কিয় বিশ্বাসঘাতকতা কৰিলা মাতৃ তই কি বিশ্বাসঘাতকতাৰ কথা কৈছ মই একো বুজা নাই তোমাৰ লগতে ইমান বিলাকে সুন্দৰী নাৰী থাকোতে কিয় সৰস্বতী বোলা কুৎসিত নাৰীকে বিবাহ কৰিবলৈ কৈছা কি সৰস্বতী কুৎসিত নাৰী কুৎসিত নাৰী তোক কোনে ক'লে পুত্ৰ মোক কোনেও ক'ব নালাগে মাতৃ সৰস্বতীয়ে নিজেই আহি মোৰ আগতে ব্যক্ত কৰি গৈছে মোৰ চক্ষু অন্ধ নহয় মাতৃ ফুল পুত্ৰ তই ফুল বুজিছ সৰস্বতী সমান সুন্দৰী নাৰী এই পৃথিৱীত অন্য কোনোৱেই নাই যাৰ ৰূপৰ বৰ্ণনা কৰি শেষ কৰিবই নোৱাৰি তেনেস্থলত পুত্ৰ তই নিশ্চয় অন্য কোনোবা নাৰীক লগ পাইছ বৃথা চেষ্টা নকৰিবা মাতৃ তুমি মোকে ভীষণ প্ৰতাৰণা কৰিছা মাতৃ তুমি মোকে ভীষণ প্ৰতাৰণা কৰিছা তোমাৰ লগতে যিমান বিলাকে সুন্দৰী নাৰী আছে সকলোবোৰ তোমাৰেই দাসী আৰু সৰস্বতীও তোমাৰেই দাসী এই দাসী কন্যাকে বিবাহ কৰাটো মোৰ পক্ষে সম্ভৱ নহয় মাতৃ দাসী কন্যাকে বিবাহ কৰালে চিৰদিন মই দাস হৈ থাকিব লাগিব মোৰ কোনো দাস দেখি নাই এইবোৰ সকলো মিছা তই মিছাবোৰ নাযাবি পুত্ৰ তই মিছাবোৰ নাযাবি সঁচা মিছা মই একো নাজানো জানো মাত্ৰ মোৰে কৰ্তব্য নিজৰ মাতৃ মোৰে ভীষণ প্ৰতিজ্ঞা দৈত্যই কেতিয়াও দাসী কন্যাক বিবাহ নকৰাই মাতৃ মইতো তোমাৰ গৰ্ভজা সন্তান নহয় তোমাৰ স্বাৰ্থ পূৰণ কৰিবলৈ তুমি মোকে স্বজন কৰিছিলা গতিকে তোমাকে দেখিলে মোৰ মাতৃভাৱ নাজাগে বিবাহ লক্ষ্মী দেখে কি বিবাহ কৰাতকৈ মই তোমাকে বিবাহ কৰাম সাৱধান দৈত্য কোনমুখী ধৰি নেবাক্য কৰিলি তোৰ মোৰ সন্মুখৰ পৰা তোৰ মুখ চাব নাপায় পুত্ৰ হৈ তই মাতৃক পত্নীৰ পাবলৈ বিচাৰ তোক স্বজন কৰি মই মহাভুল কৰিম এই দেৱ সমাজলৈ কলংক আনিলো তুমি ভুল কৰিলা তুমি মহা ভুল কৰিলা লক্ষ্মী পুত্ৰ ভাৱ পৰিহাৰ কৰি পত্নী ৰূপে মোৰ হৃদয়তে চিৰদিনৰ বাবে লোৱাচি
জিৰণি লক্ষ্মী পাপিষ্ট দৈত্য তোৰ হৈ যা মোৰ সন্মুখৰ পৰা তোৰ হৈ যা আরে পার্বত্য নাবস্থান করি অপমান করি সবকে আপনার মূল কথা যদি তুমি সন্মতি প্রদান নকৰা তেন্তে বলপূর্বক কৰি মই মৰণ কৰি লৈ যাম লক্ষ্মী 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 কোন কোনে ৰক্ষা কৰা কোন কোনে ৰক্ষা কৰা ৰক্ষা কৰা মোক ৰক্ষা কৰা মোক কোনো নাই লক্ষ্মী কোনো নাই আজি সয়দুদ্ধই সর্বে সর্বা আজি সয়দুদ্ধই সর্বে সর্বা লক্ষ্মী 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 লক্ষ্মী